নমস্কাৰ, পোনপ্ৰথমতে সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল বিপুল ডেকা ইনফৰ্মেশ্যনলৈকে। আপোনালোকে সকলোৱে নিজৰ ঘৰত খাদ্য বা ব্যঞ্জন প্ৰস্তুত কৰোঁতে বিভিন্ন ধৰণৰ তেল ইউজ কৰে। তাৰ ভিতৰত হ'ল মিঠাতেল, ৰিফাইন, কিছুমানে বাদাম তেল, কিছুমান ঠাইত আকৌ নাৰিকল তেল ব্যৱহাৰ কৰে, লগতে কিছুমানে ৰাইচ ব্ৰেন অইল ইউজ কৰে। মই আজি আপোনালোকক এইটো ভিডিঅ'ত ৰাইচ ব্ৰেন অইলৰ বেনিফিট তথা উপকাৰিতাৰ বিষয়ে কিছু কথা জনাবলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। গতিকে পলম নকৰি আজি আপোনালোকে যদি ৰাইচ ব্ৰেন অইল ব্যৱহাৰ কৰে বা ইউজ কৰে, তাৰে কিছুমান বেনিফিট পাব। এক নম্বৰ বেনিফিট হৈছে ইম্প্ৰুভ ইমিউনিটি ছিষ্টেম, অৰ্থাৎ আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰা। ৰাইচ ব্ৰেন অইল যদি আপোনাৰ ৰেগুলাৰ ইউজ কৰি থাকে, তেতিয়াহ'লে আপোনালোকে বিভিন্ন ধৰণৰ ৰোগৰ পৰা দূৰত থাকিব বুলি মই ভাবোঁ। দুই নম্বৰ বেনিফিট হৈছে কেঞ্চাৰ। ৰাইচ ব্ৰেন অইল যদি আপোনালোকে ইউজ কৰি থাকে, তেতিয়াহ'লে কেঞ্চাৰৰ দৰে মাৰাত্মক যিবিলাক ৰোগ আছে, সেই ৰোগৰ পৰা আঁতৰত থাকিব পাৰে। তিনি নম্বৰ হৈছে ৱেট লছ। আপোনালোকৰ যদি বিভিন্ন ধৰণৰ ক্ষেত্ৰত ওজন বৃদ্ধিৰ সমস্যা দেখা দিছে, সেই ওজন বৃদ্ধিৰ সমস্যাটোৰ পৰা কিছু পৰিমাণে হ'লেও দূৰত ৰখাত ৰাইচ ব্ৰেন অইলে সহায় কৰিব। চাৰি নম্বৰ হ'ল হেলথি হাৰ্ট। আপোনালোকৰ যিসকলৰ হাৰ্টৰ সমস্যা থাকে, তেওঁলোকে অন্য তেল ইউজ কৰাতকৈ ৰাইচ ব্ৰেন অইল ব্যৱহাৰ কৰক। ৰাইচ ব্ৰেন অইলে আপোনালোকৰ হাৰ্টটো হেলথি তথা ষ্ট্ৰং কৰি ৰখাত সহায় কৰিব। নম্বৰ উপকাৰিতা হৈছে ৰাইচ ব্ৰেন অইলে আমাৰ শৰীৰৰ ছাল আৰু চুলি ইম্প্ৰুভ কৰাত সহায় কৰে। অৰ্থাৎ আপোনালোকে যদি ৰাইচ ব্ৰেন অইলটো ৰেগুলাৰ ইউজ কৰি থাকে, তেতিয়াহ'লে আপোনালোকৰ ছাল স্মুথ হ'ব আৰু ধুনীয়া দেখা হ'ব। লগতে আপোনালোকৰ চুলি যিবিলাক সমস্যা থাকে, সেই সমস্যাবোৰ কিছু পৰিমাণে নাইকিয়া হ'ব। নম্বৰ বেনিফিট হৈছে ৰাইচ ব্ৰেন অইল কৰা প্ৰভাইড নিউট্ৰিশ্যন। অৰ্থাৎ ৰাইচ ব্ৰেন অইল যদি আপোনালোকে ৰেগুলাৰ ইউজ কৰি থাকে, তেতিয়াহ'লে আমাৰ শৰীৰত লগা যিবিলাক নিউট্ৰিশ্যন, সেই নিউট্ৰিশ্যনবিলাক পূৰ কৰা দিয়াত সহায় কৰে। নম্বৰ বেনিফিট হৈছে ৰাইচ ব্ৰেন অইল ইউজ কৰা। ৰাইচ ব্ৰেন অইলে আমাৰ যিবিলাক পেটৰ সমস্যা, সেইবিলাক নোহোৱা কৰাত সহায় কৰে। যেনে ধৰক আপোনাৰ গেষ্ট্ৰিক, পেটৰ গণ্ডগোল, এইবিলাক সমস্যা দেখা দিয়ে অন্য তেল যদি আপোনালোকে ইউজ কৰি থাকে। কিন্তু ৰাইচ ব্ৰেন অইলে ক্ষেত্ৰত তেনেকুৱা নহয়। ৰাইচ ব্ৰেন অইলে পেটৰ সমস্যাবিলাক দূৰ কৰাত সহায় কৰে। নম্বৰ বেনিফিট হ'ল ৰাইচ ব্ৰেন অইল ইউজ কৰা। ৰাইচ ব্ৰেন অইলে আপোনালোকৰ শৰীৰৰ ব্লাড প্ৰেছাৰটো নিয়ন্ত্ৰণ কৰে। কাৰোবাৰ যদি হাই প্ৰেছাৰ থাকে, তেতিয়াহ'লে আপোনালোকৰ প্ৰেছাৰটো ল' হ'ব। কাৰোবাৰ যদি ল' থাকে, তেতিয়াহ'লে হাই হ'ব। অৰ্থাৎ ৰাইচ ব্ৰেন অইল যদি আপোনালোকে ইউজ কৰি থাকে, তেতিয়াহ'লে আপোনালোকৰ ব্লাড প্ৰেছাৰটো নিয়ন্ত্ৰণত থাকিব। ন নম্বৰ বেনিফিট হৈছে ৰাইচ ব্ৰেন অইল যদি আপোনালোকে ৰেগুলাৰ ইউজ কৰি থাকে, তেতিয়াহ'লে আপোনাৰ ব্লাড চুগাৰ অৰ্থাৎ ডায়েবেটিছৰ সমস্যাৰ পৰা কিছু পৰিমাণে হ'লেও ৰক্ষা কৰিব পাৰিব নিজকে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল, তেতিয়াহ'লে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা থাকিল। আজিলৈ আহিছোঁ, ধন্যবাদ।